শক্তিৰ দেৱী বুলি ক'লেই পোনতে আমাৰ মনলৈ আহে মা কালী। আৰু এই ধুনীয়া কালী পূজাখন অনুষ্ঠিত হৈছে আমাৰ স্কুলৰ একেবাৰে সমীপতে, বেংগলী বস্তি বুলি কয় ঠাইখিনি বশিষ্ঠৰ। আৰু ইয়াৰ কালীমাৰ মূৰ্তিভাগ মই আপোনালোকক দেখুৱাই দিছোঁ। আমাৰ স্কুলৰেই ছাত্ৰ ছাত্ৰী কেইগৰাকীমান জড়িত হৈ আছে এই পূজা মণ্ডপটি নিৰ্মাণ কৰাত। সিহঁতে মোক বহুত দিনৰ পৰাই কৈ আছিলে, মানে সিহঁতে যিহেতু নিজ হাতেৰে সজাইছে এই কালী পূজা ভাগৰ যিবিলাক ডেকোৰেশ্যন কৰা হৈছে সেইবিলাক, গতিকে মোক চাবলৈ সিহঁতে বহুত কৈ আছিলে। আৰু সেইকাৰণে বোমা বাৰুদক নেওচি হ'লে স্কুটিলৈ ভণ্টি আৰু মই সিহঁতে কৰা এই ডেকোৰেশ্যনবিলাক চাবলৈ কিন্তু পূজা মণ্ডপত উপস্থিত হৈছোঁগৈ। আৰু ইয়াত চাওকচোন ইমান ধুনীয়াকৈ সিহঁতে নিজ হাতেৰে সজাইছে কালী মণ্ডপটি, আৰু বহুত ভাল লাগিছে। এটা ইউনিক লুকছ দিছে সিহঁতে। এইবিলাক থাৰ্মকল কাটি কাটি বনাইছে, থাৰ্মকলত কালাৰ কৰিছে, আৰু দেখিছেনে কাণফুলিও দিছে একদম ধুনীয়াকৈ গোল গোলকৈ। বৰ ধুনীয়াকৈ বনাইছে মণ্ডপটো, একদম চাই মানে ভাল লাগিছে। সঁচাকৈ বহুত ধুনীয়া ডেকোৰেশ্যন কৰিছে। মই মোৰ ষ্টুডেণ্টকেইটাৰ নাম লৈ দিব বিচাৰোঁ, বাবলু গোস্বামী, নমিতা, ইহঁত সকলোবিলাক এই অঞ্চলৰে বাসিন্দা হয়। আৰু সিহঁতে মোক আজি নিমন্ত্ৰণ জনালে এই কালী পূজা ভাগলৈ, বহুত ভাল লাগিলে আৰু খুব ধুনীয়া মানে ডেকোৰেশ্যন হৈছে। মই বাবলুক ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'ৰ যোগেৰে। আৰু ইয়াত চাওকচোন ৱালখনতো কি ধুনীয়াকৈ ব্লেক এণ্ড হোৱাইট কম্বিনেশ্যনত বিভিন্ন ডিজাইন দিছে। চাওকচোন কি কি যে দিয়া নাই নহয়, বহুত ধুনীয়া মানে এটা আইডিয়া। আৰু পূজাখন বহুত ভাল লাগিলে গৈ কিনে। মই এনেদৰে কালী পূজাত যোৱা নাছিলোঁ, এইবাৰেই প্ৰথম মই কালী পূজা চাবলৈ গ'লোঁ এনেদৰে। পূজা যিহেতু ৰাতিকৈ আৰম্ভ হৈছিলে বহুতখিনি, তেতিয়া মানে বামুণে মানে তৈয়াৰী কৰি আছিলে আৰু পূজাৰ কাৰণে বস্তুবিলাক সজাই মেলি লৈছিলে। ৰাতি 1:30 পৰাহে ভালকৈ পূজা হ'ব। কিন্তু চুজি দি আছিলে খাবলৈ, খুব টেষ্টি হৈছিলে চুজিখিনি। তাৰপাছত এয়া মোৰ ষ্টুডেণ্ট তাই আমাক বাই বাই দিলে আৰু আমি স্কুটি লৈ লৈ খুব ভয় ভয়কৈ একদম আহি ঘৰ ওলালোহি। বহুত ভয় লাগিছিলে দেই।